জয় হিন্দ, নমস্কাৰ প্ৰিয় ভিউৱাৰ্ছসকল, সকলোকে পুনৰবাৰ কুইজিং অসমলৈ স্বাগতম জনাইছোঁ। আপোনালোকৰ অনাগত পৰীক্ষাসমূহৰ বাবে আজি অন্য এটা নতুন ভিডিঅ' আগবঢ়াইছোঁ। আহক আজি ভিডিঅ'টো আৰম্ভ কৰোঁ। আজিৰ বিষয় অসমীয়া ভাষা সাহিত্যৰ প্ৰথম। আহিবলগীয়া সকলো প্ৰতিযোগিতামূলক পৰীক্ষাত প্ৰয়োজন হোৱাকৈ এই ভিডিঅ'টো প্ৰস্তুত কৰা হৈছে। লগতে অতি সংক্ষিপ্ত ৰূপত আলোচনাও আগবঢ়োৱা হৈছে। এটা অনুৰোধ, ভিডিঅ'টো শেষলৈকে চাই যেন। কুইজিং অসমৰ এইটো ভিডিঅ'ই নিশ্চিতৰূপে আপোনালোকক যথেষ্ট উপকৃত কৰিব। এইখিনিতে এটা সুখবৰ জনাই থওঁ, সাহিত্য একাডেমীয়ে এই বছৰৰ বাৰ্ষিক বঁটাসমূহ ঘোষণা কৰিছে। বিভিন্ন শিতানত সৰ্বমুঠ 6গৰাকী অসমৰ সাহিত্যিকে এই বঁটা লাভ কৰিবলৈ সক্ষম হৈছে। 2021 বৰ্ষৰ বাবে ইয়াত এখন অৰণ্য আছিল শীৰ্ষক উপন্যাসৰ বাবে অনুৰাধা শৰ্মা পূজাৰীয়ে সাহিত্য একাডেমী বঁটা লাভ কৰিছে। আৰু সাহিত্য একাডেমী বঁটা লাভ কৰা তেওঁ হ'ল অসমৰ দ্বাদশগৰাকী মহিলা সাহিত্যিক। অনুৰাধা শৰ্মা পূজাৰী স্বাধীন প্ৰতিদিন গোষ্ঠীৰ সম্পাদক, লগতে জনপ্ৰিয় লেখক তথা ঔপন্যাসিক। এইবাৰ আগবাঢ়িছোঁ আজিৰ প্ৰসংগৰ মাজলৈ। অসমীয়া ভাষাৰ প্ৰথম নিদৰ্শন হ'ল চৰ্যাগীত। চৰ্যাগীত হ'ল বৌদ্ধ ধৰ্মৰ সহজান শাখাৰ গুপ্ত সাধন বিষয়ক ৰচনাৰে সমৃদ্ধ এক আপুৰুগীয়া সম্পদ। চৰ্যাগীত অসমীয়া ভাষাৰ প্ৰাচীনতম নিদৰ্শন। চৰ্যাপদবোৰ 8ম শতিকাৰ পৰা দ্বাদশ শতিকাৰ ভিতৰত ৰচিত। চৰ্যাগীতবোৰ 84জন বৌদ্ধ সিদ্ধাচাৰ্যৰ গীতপদৰ একত্ৰ সংকলন। বৌদ্ধ ধৰ্মৰ মূল আচাৰ নীতিবোৰ প্ৰচাৰ কৰিবলৈ ৰচিত এইসমূহ গীতক বৌদ্ধ গান বা দোহা বুলি জনা যায়। দ্বিতীয়তে, অসমীয়া সাহিত্যৰ প্ৰথম নিদৰ্শন হ'ল প্ৰহ্লাদ চৰিত্ৰ। কবি হেম সৰস্বতীয়ে প্ৰহ্লাদ চৰিত্ৰ নামৰ কাব্যপুথিখন ৰচনা কৰিছিল। তেওঁ দুৰ্লভ নাৰায়ণৰ ৰাজ পৃষ্ঠপোষকতা লাভ কৰিছিল। ত্ৰয়োদশ শতিকাৰ শেষৰ ফালে ৰচিত প্ৰহ্লাদ চৰিত্ৰকে অসমীয়া ভাষাত ৰচিত প্ৰথম পুথি বুলি ধৰা হয়। তেওঁৰ অন্য এখন ৰচনা হ'ল হৰগৌৰী সংবাদ। এইবাৰ আহিছোঁ তৃতীয় প্ৰসংগলৈ। প্ৰথম অসমীয়া ভাষাৰ ছপা গ্ৰন্থ হ'ল ধৰ্মপুস্তক। বাইবেলৰ অসমীয়া ভাঙনি হ'ল ধৰ্মপুস্তক। 1913 চনত প্ৰকাশ পোৱা ধৰ্মপুস্তকখন আত্মাৰাম শৰ্মাই বাইবেলৰ পৰা অসমীয়ালৈ অনুবাদ কৰিছিলে। শ্ৰীৰামপুৰ মিছনেৰী প্ৰেছৰ পৰা উইলিয়াম কেৰীয়ে এই গ্ৰন্থখন প্ৰকাশ কৰিছিলে। আৰু পৰীক্ষাৰ দৃষ্টিকোণৰ পৰা ধৰ্মপুস্তক আৰু 1813 চন এই দুটা খুব দৰকাৰী প্ৰসংগ। লগতে উইলিয়াম কেৰী আমি মনত ৰাখিবলগীয়া বিষয়। এইবাৰ আগবাঢ়িছোঁ পৰৱৰ্তী প্ৰসংগলৈ। অসমীয়া ভাষাৰ প্ৰথম বাতৰি কাকত হ'ল অৰুণোদয়। 1846 চনৰ 1 জানুৱাৰীত শিৱসাগৰৰ মিছন প্ৰেছৰ পৰা অৰুণোদয় কাকত প্ৰকাশ হৈছিলে। আৰু ইয়াৰ প্ৰথম সম্পাদক আছিল নাথান বাউন আৰু মুদ্ৰক আৰু প্ৰকাশক আছিল অলিভাৰ টি কট্টৰ। অৰুণোদয় প্ৰকাশৰ দিনটো সুঁৱৰি 1 জানুৱাৰী দিনটো প্ৰতি বছৰে অৰুণোদয় দিৱস পালন কৰা হয়। 1999 চনৰ 29 জানুৱাৰীত অৰুণোদয় কাকত প্ৰকাশৰ 150 বছৰ উপলক্ষে ভাৰত চৰকাৰে ডাক টিকট প্ৰকাশ কৰে। আৰু এক্সাম পইণ্ট অফ ভিউৰ পৰা অৰুণোদয় প্ৰকাশৰ বৰ্ষটো, লগতে মিছন প্ৰেছ প্ৰথম সম্পাদক, এই কথাখিনি মনত ৰাখিব লাগে। প্ৰিয় ভিউৱাৰ্ছসকল, আপোনালোকলৈ এটা বিশেষ অনুৰোধ, যিসকলে এতিয়াও চেনেলটো ছাবস্ক্ৰাইব কৰা নাই, অনুগ্ৰহ কৰি তেওঁলোকে চেনেলটো ছাবস্ক্ৰাইব কৰিব। লগতে পূৰ্বৰ ভিডিঅ'সমূহৰ লিংক ডেছক্ৰিপশ্যন বক্সত শ্বেয়াৰ কৰা আছে, আপোনালোকে চাব পাৰিব। লগতে আপোনালোকৰ দিহা পৰামৰ্শসমূহৰ বাবে কমেণ্ট ছেকশ্যন খোলা আছে, অনুগ্ৰহ কৰি আপোনালোকৰ মতামত জনাব। এইবাৰ আগবাঢ়িছোঁ পৰৱৰ্তী প্ৰসংগলৈ। প্ৰথম অসমীয়া ভাষাৰ প্ৰকাশিত অভিধান। আৰু অভিধানখন হ'ল অসমীয়া ইংৰাজী অভিধান। প্ৰণেতা আছিলে ডাক্তৰ মাইলছ ব্ৰনছন। আৰু মাইলছ ব্ৰনছনে অসমত অসমীয়া ভাষাহে হ'ব লাগে বুলি ইংৰাজ চৰকাৰক দাবী জনাইছিল। প্ৰথম অসমীয়া অভিধান প্ৰণেতা হ'ল যাদুৰাম ডেকা বৰুৱা। আৰু অভিধানখনৰ নাম আছিলে অসমীয়া ইংৰাজী অভিধান। আৰু অসমৰ জাতীয় জীৱনত উল্লেখযোগ্য অৱদান আগবঢ়োৱা অন্যতম এখন অভিধান হ'ল হেমকোষ। হেমচন্দ্ৰ বৰুৱা 1900 চনত প্ৰকাশ পাইছিলে। আৰু চনটো এটা খুব দৰকাৰী প্ৰসংগ। আৰু অসমৰ অন্যতম এখন অভিধান চন্দ্ৰকান্ত অভিধান প্ৰকাশ হৈছিলে 1933 চনত আৰু প্ৰকাশ কৰিছিলে অসম সাহিত্য সভাই। এইবাৰ আগবাঢ়িছোঁ পৰৱৰ্তী প্ৰসংগলৈ। অসমীয়া ভাষাৰ ছপা বুৰঞ্জীখন হ'ল আসাম বুৰঞ্জী পুথি। এইখন প্ৰথম অসমীয়া ভাষাৰ ছপা বুৰঞ্জী। আৰু প্ৰকাশকদ্বয় হ'ল
কাশীনাথ দিশ তামুলী ফুকন আৰু ৰাধানাথ বৰুৱা। এইবাৰ আগবাঢ়িছোঁ পৰৱৰ্তী প্ৰসংগলৈ। অসমীয়া ভাষাৰ বিষয়ে লিখা প্ৰথম কিতাপখন হ'ল এ ফিউ ৰিমাৰ্কছ অন আছামিজ লেংগুৱেজ, ৰচক আনন্দৰাম ঢেকিয়াল ফুকন। 1873 চনত আনন্দৰাম ঢেকিয়াল ফুকনে কেইজনমান শিক্ষিত অসমীয়াৰ ডেকাৰ সৈতে লগ হৈ নেৰানেপেৰা প্ৰচেষ্টা চলাই অসমীয়া ভাষাৰ পুনৰ প্ৰতিষ্ঠা কৰে। তেওঁ ৰচনা কৰা অন্য এখন গ্ৰন্থ হ'ল অসমীয়া ল'ৰাৰ মিত্ৰ। তেওঁৰ দ্বাৰাই আধুনিক অসমীয়া শিশু সাহিত্যৰ যুগ আৰম্ভ হৈছিলে অৰুণোদয় কাকতৰ যোগেদি। 1855 চনত তেখেতে এ ফিউ ৰিমাৰ্কছ অন দ্য আছামিজ লেংগুৱেজ এণ্ড অন দ্য ভাৰ্নিকুলাৰ এডুকেশ্যন ইন আছাম গ্ৰন্থখন লিখি উলিয়ায় আৰু এই গ্ৰন্থখন এ নেটিভ নামেৰে লিখিছিল। এইবাৰ আগবাঢ়িছোঁ পৰৱৰ্তী প্ৰসংগলৈ। অসমীয়া সাহিত্যৰ ব্যাস বুলি ৰাম সৰস্বতীক জনা যায়। ৰাম সৰস্বতীয়ে মহাভাৰতখন সংস্কৃতৰ পৰা অসমীয়ালৈ অনুবাদ কৰিছিল বাবে তেওঁক অসমীয়া ব্যাস আখ্যা দিয়া হয়। তেওঁৰ প্ৰকৃত নাম অনিৰুদ্ধ। মহাৰাজ নৰনাৰায়ণে তেওঁৰ কবিত্ব গুণত মুগ্ধ হৈ ৰাম সৰস্বতী নাম দিয়ে। বৈষ্ণৱ যুগৰ কবিসকলৰ ভিতৰত সকলোতকৈ সৰহসংখ্যক পদ ৰচনা কৰা কবিজনেই হ'ল ৰাম সৰস্বতী। এইবাৰ আগবাঢ়িছোঁ পৰৱৰ্তী প্ৰসংগলৈ। প্ৰথম অসমীয়া ভাঙনিকাৰ হ'ল মাধৱ কন্দলী। চতুৰ্দশ শতিকাৰ প্ৰাক বৈষ্ণৱ যুগৰ শ্ৰেষ্ঠ কবি। বৰাহী ৰজা মহামাণিক্যৰ ৰাজকবি আছিল আৰু তেওঁৰ পৃষ্ঠপোষকতাত মাধৱ কন্দলীয়ে ৰামায়ণখন অসমীয়ালৈ অনুবাদ কৰি কবিৰাজ উপাধি পাইছিল। মহাপুৰুষ শ্ৰীমন্ত শংকৰদেৱে তেওঁক পূৰ্ণ কবি অপ্ৰমাদী আখ্যা দিছিল। তেওঁৰ সাহিত্যিক জীৱনৰ কীৰ্তিস্তম্ভ হ'ল সপ্তকাণ্ড ৰামায়ণ। পণ্ডিত কালিৰাম মেধিয়ে সপ্তকাণ্ড ৰামায়ণক বৈষ্ণৱ ধৰ্মৰ প্ৰথম অসমীয়া পুথি বুলি আখ্যা দিছে। আৰু এক্সাম পইণ্ট অফ ভিউৰ পৰা এইটো এটা অতি প্ৰয়োজনীয়, যিহেতু শংকৰদেৱে তেখেতক পূৰ্ণ কবি অপ্ৰমাদী আখ্যা দিছিলে আৰু তেওঁ সপ্তকাণ্ড ৰামায়ণৰ ৰচক আছিল। এইবাৰ আগবাঢ়িছোঁ পৰৱৰ্তী প্ৰসংগলৈ। অসমীয়া ভাষাৰ বিষয়ে কৰা প্ৰথমখন গৱেষণা গ্ৰন্থ হ'ল আছামিজ ইটছ ফৰ্মেশ্যন এণ্ড ডেভেলপমেণ্ট। 1935 চনত ভাষা বিজ্ঞানী বাণীকান্ত কাকতিয়ে উক্ত গ্ৰন্থৰ বাবে কলিকতা বিশ্ববিদ্যালয়ৰ পৰা ডক্টৰেট ডিগ্ৰী লাভ কৰে। এইখনেই অসমীয়া ভাষা বিষয়ক প্ৰথমখন প্ৰণালীবদ্ধভাৱে কৰা গৱেষণা গ্ৰন্থ। AFD নামে পৰিচিত গ্ৰন্থখনত অসমীয়া ভাষাৰ উৎপত্তি, ধ্বনিতত্ত্ব, ৰূপতত্ত্বৰ বিষয়ে বিস্তৃত আলোচনা আগবঢ়োৱা হৈছে। এইবাৰ আগবাঢ়িছোঁ পৰৱৰ্তী প্ৰসংগলৈ। অসম সাহিত্য সভাৰ প্ৰথমগৰাকী সভাপতি হ'ল পদ্মনাথ গোহাঁই বৰুৱা। 1917 চনৰ 26 ডিচেম্বৰত শিৱসাগৰত অনুষ্ঠিত হোৱা প্ৰথমখন অধিৱেশনৰ সভাপতি আছিল তেখেত। প্ৰথমজন প্ৰধান সম্পাদক আছিলে শৰৎচন্দ্ৰ গোস্বামী। আৰু ইতিমধ্যে অসমৰ প্ৰায়বিলাক পৰীক্ষাত অসম সাহিত্য সভাৰ প্ৰথমগৰাকী সভাপতিৰ নামটো প্ৰায় অহা দেখা যায়। গতিকে এক্সাম পইণ্ট অফ ভিউৰ পৰা এইটো এটা খুব দৰকাৰী প্ৰশ্ন। এইবাৰ আগবাঢ়িছোঁ পৰৱৰ্তী প্ৰশ্নলৈ। অসম সাহিত্য সভাৰ প্ৰথমগৰাকী মহিলা সভানেত্ৰী হ'ল নলিনীবালা দেৱী। 1954 চনত যোৰহাটত অনুষ্ঠিত 23 সংখ্যক অসম সাহিত্য সভা অধিৱেশনৰ সভানেত্ৰী আছিলে নলিনীবালা দেৱী। 1968 চনত অলকানন্দ কাব্যগ্ৰন্থৰ বাবে তেখেতে সাহিত্য একাডেমী বঁটা পাইছিলে। কাব্য ভাৰতী উপাধিৰে প্ৰসিদ্ধ তেওঁক 1958 চনত পদ্মশ্ৰী বঁটা প্ৰদান কৰে ভাৰত চৰকাৰে। তেখেতৰ আত্মজীৱনীখনৰ নাম হ'ল এৰি অহা দিনবোৰ। তেওঁ সদৌ অসম মইনা পাৰিজাতৰ অন্যতম প্ৰতিষ্ঠাপক আছিলে। অসম সাহিত্য সভাৰ দ্বিতীয়গৰাকী মহিলা সভানেত্ৰী আছিল ডক্টৰ নিৰ্মলপ্ৰভা বৰদলৈ। তেওঁ 1991 চনত অনুষ্ঠিত দুধনৈ অধিৱেশনৰ সভানেত্ৰী আছিলে। 1983 চনত সুদীৰ্ঘ দিন আৰু ঋতু কাব্যগ্ৰন্থৰ বাবে ডক্টৰ নিৰ্মলপ্ৰভা বৰদলৈ সাহিত্য একাডেমী বঁটা লাভ কৰিছিলে। তেওঁৰ আত্মজীৱনীখনৰ নাম জীৱন জীৱন বৰ অনুপম। আৰু এক্সাম পইণ্ট অফ ভিউৰ পৰা এই দুয়োগৰাকী সভানেত্ৰীৰ সাহিত্য একাডেমী বঁটা বিজয়ী কিতাপ দুখনৰ লগতে তেওঁলোকৰ আত্মজীৱনী দুখন মনত ৰখাটো খুবেই জৰুৰী। এইবাৰ আগবাঢ়িছোঁ পৰৱৰ্তী প্ৰসংগলৈ। অসমীয়া ভাষাৰ প্ৰথমখন সামাজিক নাটক হ'ল ৰামনৱমী। অসমৰ প্ৰথমজন আধুনিক নাট্যকাৰ হ'ল গুণাভিৰাম বৰুৱা। গুণাভিৰাম বৰুৱাই ৰামনৱমী ৰচনা কৰিছিলে। 1857 চনত ৰামনৱমী নাটকখন অৰুণোদয় কাকতত প্ৰকাশ পাইছিল। সেই সময়ৰ সমাজৰ বাল্য বিবাহ আৰু বাল্য বিধৱাৰ সমস্যাক লৈ নাটকখন ৰচিত হৈছিল। বিধৱা বিবাহৰ যুক্তিযুক্ততাৰ ভিত্তিত ৰচিত এইখন নাটকক প্ৰথম অসমীয়া আধুনিক আৰু সামাজিক নাটক আখ্যা দিয়া হয়। গুণাভিৰাম বৰুৱা বংগৰ নৱজাগৰণৰ পিতৃপুৰুষ ঈশ্বৰচন্দ্ৰ বিদ্যাসাগৰৰ অনুগামী আছিল। 1857 চনত কলিকতাৰ পৰা অসমলৈ জাহাজেৰে আহোঁতে বাটত তেওঁ ৰামনৱমী ৰচনা কৰে। 1870 চনত তেওঁ প্ৰথমা পত্নীৰ মৃত্যুৰ পিছত বিষ্ণুপ্ৰিয়া দেৱী নামৰ বিধৱা এগৰাকীক বিয়া কৰায়। সেইখনেই অসমৰ প্ৰথম বিধৱা বিবাহ তথা পঞ্জীকৃত বিবাহ। 1878 চনত তেওঁ ৰায় বাহাদুৰ খিতাপ লাভ কৰিছিলে। এইবাৰ আগবাঢ়িছোঁ পৰৱৰ্তী প্ৰসংগলৈ। প্ৰথম অসমীয়া আত্মজীৱনী আৰু আত্মজীৱনীখন হ'ল মোৰ জীৱন সোঁৱৰণ। লক্ষ্মীনাথ বেজবৰুৱাৰ আত্মজীৱনীখন 1922 চনৰ বাঁহীৰ পাতত ধাৰাবাহিকভাৱে প্ৰকাশ পাইছিল আৰু গ্ৰন্থাকাৰে প্ৰকাশ পাইছিলে 1944 চনত।
এইবাৰ আগবাঢ়িছোঁ পৰৱৰ্তী প্ৰসংগলৈ। প্ৰথম অসমীয়া ভাষাৰ উপন্যাস। প্ৰথম অসমীয়া ভাষাৰ উপন্যাসখন হ'ল ভানুমতী, লগতে ভানুমতী প্ৰথম অসমীয়া ঐতিহাসিক উপন্যাস। বিজুলী আলোচনীত উপন্যাসখন প্ৰকাশ পাইছিলে 1890 পৰা 91 চনত। গ্ৰন্থাকাৰে প্ৰকাশ পোৱা প্ৰথমখন উপন্যাস আছিল লাহৰী। প্ৰকাশকাল আছিলে 1892 চন। লাহৰীৰ উপন্যাসিক আছিল পদ্মনাথ গোহাঁই বৰুৱা। প্ৰথম জীৱনীমূলক প্ৰসংগমে উল্লেখ কৰিব লাগিব যে প্ৰথম জীৱনীমূলক উপন্যাসখন হ'ল ৰূপতীৰ্থ যাত্ৰী। 1963 চনত প্ৰকাশিত উপন্যাসখন ৰূপকোঁৱৰ জ্যোতিপ্ৰসাদ আগৰৱালাৰ জীৱন আধাৰিত। উপন্যাসিক আছিলে চৈয়দ আব্দুল মালিক। এইবাৰ আগবাঢ়িছোঁ পৰৱৰ্তী প্ৰসংগলৈ। প্ৰথম অসমীয়া ৰোমান্টিক কবিতা হ'ল বনকুঁৱৰী। কবি চন্দ্ৰকুমাৰ আগৰৱালাৰ দ্বাৰা ৰচিত বনকুঁৱৰী জোনাকী কাকতৰ প্ৰথম বছৰৰ প্ৰথম সংখ্যাত প্ৰকাশ হৈছিল। কবিতাটি পিছলৈ প্ৰতিমা কাব্যপুথিত সন্নিৱিষ্ট কৰা হৈছিল। লগতে আমি অতিৰিক্ত সংযোজন কৰিছোঁ। প্ৰথম অসমীয়া চনেট কবিতা হ'ল হেমচন্দ্ৰ গোস্বামীৰ প্ৰিয়তমাৰ চিঠি। প্ৰথম অসমীয়া চনেট পুথি হ'ল হিতেশ্বৰ বৰবৰুৱাৰ মালচ। এইবাৰ আগবাঢ়িছোঁ পৰৱৰ্তী প্ৰসংগলৈ। অসমীয়া সাহিত্যৰ প্ৰথমখন গল্পপুথি হ'ল সুৰভি। ৰসৰাজ লক্ষ্মীনাথ বেজবৰুৱাই ৰচনা কৰিছিলে সুৰভি। লগতে অসমীয়া সাহিত্যৰ প্ৰথমটো চুটিগল্প হ'ল সেউতী। গল্পটো তেওঁৰ সাধু কথাৰ কুকি নামৰ গল্পপুথিত সন্নিৱিষ্ট হৈ আছে। গতিকে অসমীয়া চুটিগল্পৰ জনক হ'ল লক্ষ্মীনাথ বেজবৰুৱা, আৰু তেওঁৱে প্ৰথম অসমীয়া সাহিত্য চুটিগল্প সেউতী ৰচনা কৰিছিলে। এইবাৰ আগবাঢ়িছোঁ পৰৱৰ্তী প্ৰসংগলৈ। সাহিত্য একাডেমী বঁটা লাভ কৰা প্ৰথম অসমীয়া হ'ল যতীন্দ্ৰনাথ দুৱৰা। 1955 চনত বনফুল কবিতা পুথিৰ বাবে তেখেতে সাহিত্য একাডেমী বঁটা পাইছিলে। লগতে সাহিত্য একাডেমী লাভ কৰা প্ৰথমখন উপন্যাস হ'ল ইয়াৰুইংগম। 1961 চনত ইয়াৰুইংগমৰ কাৰণে বীৰেন্দ্ৰ কুমাৰ ভট্টাচাৰ্যই সাহিত্য একাডেমী বঁটা পাইছিলে। আৰু সাহিত্য একাডেমী বঁটা লাভ কৰা প্ৰথমখন গল্প সংকলন হ'ল গোলাম। 1976 চনত সৌৰভ কুমাৰ চলিহাই গোলাম চুটিগল্পৰ কাৰণে সাহিত্য একাডেমী বঁটা পাইছিলে। আৰু সৌৰভ কুমাৰ চলিহাৰ প্ৰকৃত নাম হ'ল সুৰেন্দ্ৰ নাথ মেধি। এইবাৰ আগবাঢ়িছোঁ পৰৱৰ্তী প্ৰসংগলৈ। সাহিত্য অকাডেমী লাভ কৰা প্ৰথমগৰাকী অসমীয়া মহিলা সাহিত্যিক হ'ল নলিনীবালা দেৱী। 1968 চনত অলকানন্দা কাব্যগ্ৰন্থৰ বাবে তেওঁ সাহিত্য একাডেমী বঁটা লাভ কৰিছিলে। এইবাৰ আহিছোঁ পৰৱৰ্তী প্ৰসংগলৈ। প্ৰথম জ্ঞানপীঠ বঁটা বিজয়ী অসমীয়া সাহিত্যিক ডক্টৰ বীৰেন্দ্ৰ কুমাৰ ভট্টাচাৰ্য। 1979 চনত মৃত্যুঞ্জয় উপন্যাসৰ বাবে তেওঁ উক্ত বঁটা লাভ কৰে। তেওঁ ইয়াৰুইংগম উপন্যাসৰ কাৰণে 1961 চনত সাহিত্য একাডেমী বঁটা লাভ কৰিছিলে। আৰু জ্ঞানপীঠ বঁটা লাভ কৰা দ্বিতীয়গৰাকী সাহিত্যিক হ'ল ডক্টৰ মামণি ৰয়ছম গোস্বামী। 2002 চনত তেওঁ জ্ঞানপীঠ বঁটা লাভ কৰিছিলে। আৰু এই বছৰ অসমবাসীৰ কাৰণে এটা সুখবৰ, জ্ঞানপীঠ বঁটা লাভ কৰিবলৈ সক্ষম হৈছে তৃতীয়গৰাকী অসমীয়া সাহিত্যিক, আৰু তেওঁ হ'ল 2020 চনত কবি নীলমণি ফুকনে জ্ঞানপীঠ বঁটা লাভ কৰিছে। গতিকে জ্ঞানপীঠ বঁটা লাভ কৰা প্ৰথমগৰাকী অসমীয়া হ'ল বীৰেন্দ্ৰ কুমাৰ ভট্টাচাৰ্য, দ্বিতীয়গৰাকী ডক্টৰ মামণি ৰয়ছম গোস্বামী, আৰু তৃতীয়গৰাকী নীলমণি ফুকন। আৰু এক্সাম পইণ্ট অফ ভিউৰ পৰা নীলমণি ফুকন প্ৰশ্নটো অহা যথেষ্ট সম্ভাৱনা আছে, যিহেতু 2020 চনৰ কাৰণ তেওঁ এই বছৰ বঁটা পাবলৈ সক্ষম হৈছে। এইবাৰ আগবাঢ়িছোঁ পৰৱৰ্তী প্ৰসংগলৈ। প্ৰকাশন পৰিষদ বঁটা লাভ কৰা প্ৰথম সাহিত্যিকজন হ'ল ভৱেন্দ্ৰনাথ শইকীয়া। সেন্দুৰ গল্পৰ সংকলনৰ বাবে 1973 চনত তেওঁ উক্ত বঁটা লাভ কৰিছিলে। এইবাৰ আগবাঢ়িছোঁ পৰৱৰ্তী প্ৰসংগলৈ। অসম উপত্যকা বঁটা লাভ কৰা প্ৰথম সাহিত্যিকগৰাকী হ'ল ভৱেন্দ্ৰনাথ শইকীয়া। 1990 চনত তেওঁ এই বঁটা লাভ কৰিবলৈ সক্ষম হৈছিলে। আৰু অসম উপত্যকা বঁটা লগতে অসম প্ৰকাশন পৰিষদে দুয়োটা বঁটা পোৱা প্ৰথমগৰাকী সাহিত্যিক হ'ল ডক্টৰ ভৱেন্দ্ৰনাথ শইকীয়া। এইবাৰ আগবাঢ়িছোঁ পৰৱৰ্তী প্ৰসংগলৈ। প্ৰথম জীৱনীমূলক গ্ৰন্থ আনন্দৰাম ঢেকীয়াল ফুকনৰ জীৱনচৰিত। 1880 চনত প্ৰথম অসমীয়া আধুনিক জীৱনীখন ৰচনা কৰিছিলে গুণাভিৰাম বৰুৱাই। এইবাৰ আগবাঢ়িছোঁ পৰৱৰ্তী প্ৰসংগলৈ। অসমীয়া ভাষাৰ প্ৰথম শিশু সাহিত্য নিদৰ্শন হ'ল ভীমচৰিত। 15শ শতিকাত ৰচিত ৰাম সৰস্বতীৰ ভীমচৰিত পুথিকে শিশু সাহিত্যৰ প্ৰথম নিদৰ্শন বোলা হয়। ৰাম সৰস্বতীৰ ৰচিত অন্য এক শ্ৰেণীৰ কাব্য হ'ল বধ কাব্য। মহাভাৰতৰ বন পৰ্ব কেন্দ্ৰ কৰি এই কাব্য ৰচিত। তেওঁৰ দ্বাৰা ৰচিত বধ কাব্যসমূহ হ'ল বঘাসুৰ বধ, জংঘাসুৰ বধ, কালকুঞ্জ বধ, ভোজকূট বধ, কুলাচল বধ, জটাসুৰ বধ আৰু অশ্বকৰ্ণ যুদ্ধ ইত্যাদি। 16 শতিকাত ৰচিত অন্য এখন শিশু গ্ৰন্থ হ'ল শ্ৰীধৰ কন্দলী কাণখোৱা। এই নিচুকনি গীতৰ পুথিৰ জৰিয়তে লিখিত ৰূপত অসমীয়া শিশু সাহিত্য অৱতাৰণা হয়। এইবাৰ আগবাঢ়িছোঁ পৰৱৰ্তী প্ৰসংগলৈ। প্ৰথম সাহিত্যিক পেঞ্চনাৰগৰাকী হ'ল পদ্মনাথ গোহাঁই বৰুৱা।
1909 চনত পদ্মনাথ গোহাঁই বৰুৱাই অসমৰ প্ৰথমগৰাকী সাহিত্যিক হিচাপে ব্ৰিটিছ চৰকাৰৰ পৰা সাহিত্যিক পেঞ্চন লাভ কৰিছিলে। এইবাৰ আগবাঢ়িছোঁ পৰৱৰ্তী প্ৰসংগলৈ। প্ৰথম অসমীয়া শিশু আলোচনী হ'ল ল'ৰাবন্ধু। ল'ৰাবন্ধু প্ৰকাশ হৈছিলে 1886 চনত নগাঁৱৰ পৰা আৰু ইয়াৰ সম্পাদক আছিলে কৰুণাভিৰাম বৰুৱা। কৰুণাভিৰাম বৰুৱা গুণাভিৰাম বৰুৱাৰ পুত্ৰ আছিলে আৰু এক্সাম পইণ্ট অফ ভিউৰ পৰা ল'ৰাবন্ধু অহাৰ যথেষ্ট সম্ভাৱনা আছে। লগতে আমি সম্পাদকৰ নামো মনত ৰাখিব লাগে। এইবাৰ আগবাঢ়িছোঁ পৰৱৰ্তী প্ৰসংগলৈ। প্ৰথম অসমীয়া মহিলা আলোচনী হ'ল ঘৰজেউতি। অসমৰ প্ৰথমখন মহিলা আলোচনী ঘৰজেউতি প্ৰকাশ পাইছিলে 1927 চনত শিৱসাগৰৰ পৰা। ইয়াৰ সম্পাদক দুই আছিল কমলালয়া কাকতি আৰু কনকলতা চলিহা। দুয়োগৰাকী সম্বন্ধত বৌৱেক আৰু ননদ আছিল। দুয়োগৰাকী অসহযোগ আন্দোলনৰ লগতে নাৰী মুক্তি আন্দোলনৰ নেতৃত্ব গ্ৰহণ কৰিছিলে। এইবাৰ আগবাঢ়িছোঁ পৰৱৰ্তী প্ৰসংগলৈ। প্ৰথম অসমীয়া কথাছবি জয়মতী। জয়মতী পৰিচালক আৰু প্ৰযোজক আছিল ৰূপকোঁৱৰ জ্যোতিপ্ৰসাদ আগৰৱালা। জয়মতী বোলছবিৰ কাহিনীভাগ লক্ষ্মীনাথ বেজবৰুৱাৰ নাটক জয়মতী কুঁৱৰী আৰু ডক্টৰ সূৰ্য কুমাৰ ভূঞাৰ প্ৰকাশিত তুংখুঙীয়া বুৰঞ্জীৰ পৰা লোৱা হৈছে। 1935 চনৰ 10 মাৰ্চত কলকাতাৰ ৰাওনাক ছবিগৃহত ছবিখনে মুক্তি লাভ কৰিছিল। সেই বছৰে 20 মাৰ্চত ছবিখনে অসমত মুক্তি লাভ কৰে গুৱাহাটীৰ কুমাৰ ভাস্কৰ নাট্য মন্দিৰত। আৰু জয়মতীৰ প্ৰকাশৰ চনটো মনত ৰাখিবলগীয়া এটা বিষয়, এক্সাম পইণ্ট অফ ভিউৰ পৰা অতি দৰকাৰী। এইবাৰ আগবাঢ়িছোঁ পৰৱৰ্তী প্ৰসংগলৈ। অসমীয়া গদ্য সাহিত্যৰ জনক হ'ল ভট্টদেৱ। প্ৰথম অসমীয়া গদ্য লেখক ভট্টদেৱ। তেওঁৰ সম্পূৰ্ণ নাম বৈকুণ্ঠনাথ ভাগৱত ভট্টাচাৰ্য। তেওঁ ৰচনা কৰা গ্ৰন্থসমূহ কথা ভাগৱত, কথা গীতা, কথা ৰত্নাৱলী। 16শ শতিকাৰ শেষ ভাগত ৰচিত কথা ভাগৱতৰ যোগেদি ভট্টদেৱে অসমীয়া গদ্য সাহিত্যৰ যুগ আৰম্ভ কৰিছিল। প্ৰসংগক্ৰমে উল্লেখ কৰিব পাৰি 2019 চনত বজালীত গদ্য সাহিত্যৰ জনক জনাৰ নামেৰে ভট্টদেৱ বিশ্ববিদ্যালয় স্থাপন কৰিছে। এইবাৰ আগবাঢ়িছোঁ পৰৱৰ্তী প্ৰসংগলৈ। প্ৰথম অসমীয়া অনাতাঁৰ নাট বীণ বৈৰাগী। নাট্যকাৰ প্ৰফুল্ল চন্দ্ৰ বৰুৱা। 1935 চনত কলিকতা অনাতাঁৰ কেন্দ্ৰৰ পৰা নাটখন প্ৰচাৰিত হৈছিলে। গুৱাহাটী অনাতাঁৰ কেন্দ্ৰৰ পৰা প্ৰচাৰিত প্ৰথমখন নাটক আছিল ধৰালৈ যিদিনা নামিব সৰগ। 1948 চনত গুৱাহাটী অনাতাঁৰ কেন্দ্ৰৰ যোগে প্ৰচাৰ হৈছিলে আৰু এই নাটখনৰ নাট্যকাৰ আছিল সত্যপ্ৰসাদ বৰুৱা। এইবাৰ আগবাঢ়িছোঁ পৰৱৰ্তী প্ৰসংগলৈ। অসমীয়া ভাষাৰ উপভাষা সম্পৰ্কে প্ৰথম গৱেষণা কৰা ব্যক্তিজন আছিলে উপেন্দ্ৰনাথ গোস্বামী আৰু তেওঁ ৰচনা কৰা গ্ৰন্থখন আছিলে এ ষ্টাডি অফ কামৰূপ, এ ডায়েলেক্ট অফ আছাম। এইবাৰ আগবাঢ়িছোঁ পৰৱৰ্তী প্ৰসংগলৈ। প্ৰথম অসমীয়া ব্যাকৰণ, গ্ৰামাৰ অফ আছামিজ লেংগুৱেজ। প্ৰণেতা আছিলে উইলিয়াম ৰবিনছন। শ্ৰীৰামপুৰ প্ৰেছৰ পৰা গ্ৰামাৰ অফ আছামিজ লেংগুৱেজ প্ৰকাশ হৈছিলে। 1848 চনত নাথান ব্ৰাউনৰ গ্ৰামাটিকেল নোটছ অন দ্য আছামিজ লেংগুৱেজ শিৱসাগৰৰ মিছন প্ৰেছৰ পৰা প্ৰকাশ পায়। অসমীয়া ভাষাৰ লেখত ল'বলগীয়া অন্য কেইখনমান ব্যাকৰণ হ'ল হেমচন্দ্ৰ বৰুৱাৰ অসমীয়া ব্যাকৰণ আৰু সত্যনাথ বৰাৰ বহল ব্যাকৰণ। জনা আৰু জনোৱাৰ এক নিৰ্ভৰযোগ্য নাম কুইজিং অসম। আপোনালোকে চাই থাকিব কুইজিং অসম ইউটিউব চেনেলৰ নতুন নতুন ভিডিঅ'সমূহ। আজিৰ ভিডিঅ'টো কেনে পালে জনাবলৈ নাপাহৰিব। আপোনালোকৰ সঁহাৰি আৰু দিহা পৰামৰ্শৰ বাবে অধীৰ আগ্ৰহেৰে বাট চালোঁ। লগতে আপোনালোকৰ প্ৰস্তুতিৰ সুবিধা হোৱাকৈ জেনেৰেল ষ্টাডিজৰ কোনসমূহ বিষয়ৰ ওপৰত ভিডিঅ' প্ৰস্তুত কৰিব লাগে সেই বিষয়েও জনাই যেন। তেন্তে আজিলৈ সামৰিছোঁ। জীৱন জিন্দাবাদ, জয় আই অসম।